মোৰ ভতিজা ল'ৰা স্পন্দন দত্ত আজি কিছুদিন ধৰি অসুস্থ হৈ শিলিগুৰি হস্পিটেলত ভৰ্তি হৈ আছে। দেউতাকৰ নাম মনোজ দত্ত, মাকৰ নাম বন্তি দত্ত। যিহেতু চিকিৎসা বহুত ব্যয়বহুল হৈ পৰিছে, গতিকে পৰিয়ালৰ তৰফৰ পৰা বা মাক দেউতাকৰ এইটো সামৰ্থ্যৰ বাহিৰত হৈ গৈছে। সেইকাৰণে আমি সেই নিউজৰ জৰিয়তে অসমবাসী ৰাইজক অনুৰোধ কৰিব বিচাৰিছোঁ, অকণমান আৰ্থিক সাহায্যই যাতে ল'ৰাজনক সুস্থ কৰি ঘূৰি অনাত সহায় কৰে। ল'ৰাজন দৰং কলেজৰ কেমেষ্ট্ৰি বিভাগৰ আছিলে, এতিয়া শিলিগুৰিত বৰ্তমান ভৰ্তি হৈ আছে, ছিকিমত ইউনিভাৰ্চিটিত পঢ়ি আছিলে, তাতে অসুস্থ হ'ল। তাৰপৰা এতিয়া বৰ্তমান শিলিগুৰিতে ট্ৰিটমেণ্টটো আগবঢ়োৱা হৈছে। মুখ্যমন্ত্ৰী মহোদয়লৈ মই অনুৰোধ জনাইছোঁ যাতে আৰ্থিকভাৱে সাহায্য প্ৰদান কৰি ল'ৰাজনক সুস্থ কৰি ঘূৰি অনাত সহায় কৰে। মোৰ ভতিজা ল'ৰা স্পন্দন দত্ত আজি কিছুদিন ধৰি অসুস্থ হৈ শিলিগুৰি হস্পিটেলত ভৰ্তি হৈ আছে। দেউতাকৰ নাম মনোজ দত্ত, মাকৰ নাম বন্তি দত্ত। যিহেতু চিকিৎসা বহুত ব্যয়বহুল হৈ পৰিছে, গতিকে পৰিয়ালৰ তৰফৰ পৰা বা মাক দেউতাকৰ এইটো সামৰ্থ্যৰ বাহিৰত হৈ গৈছে। সেইকাৰণে আমি সেই নিউজৰ জৰিয়তে অসমবাসী ৰাইজক অনুৰোধ কৰিব বিচাৰিছোঁ, অকণমান আৰ্থিক সাহায্যই যাতে ল'ৰাজনক সুস্থ কৰি ঘূৰি অনাত সহায় কৰে। ল'ৰাজন দৰং কলেজৰ কেমেষ্ট্ৰি বিভাগৰ আছিলে, এতিয়া শিলিগুৰিত বৰ্তমান ভৰ্তি হৈ আছে, ছিকিমত ইউনিভাৰ্চিটিত পঢ়ি আছিলে, তাতে অসুস্থ হ'ল। তাৰপৰা এতিয়া বৰ্তমান শিলিগুৰিতে ট্ৰিটমেণ্টটো আগবঢ়োৱা হৈছে। মুখ্যমন্ত্ৰী মহোদয়লৈ মই অনুৰোধ জনাইছোঁ যাতে আৰ্থিকভাৱে সাহায্য প্ৰদান কৰি ল'ৰাজনক সুস্থ কৰি ঘূৰি অনাত সহায় কৰে। মোৰ ভতিজা ল'ৰা স্পন্দন দত্ত আজি কিছুদিন ধৰি অসুস্থ হৈ শিলিগুৰি হস্পিটেলত ভৰ্তি হৈ আছে। দেউতাকৰ নাম মনোজ দত্ত, মাকৰ নাম বন্তি দত্ত। যিহেতু চিকিৎসা বহুত ব্যয়বহুল হৈ পৰিছে, গতিকে পৰিয়ালৰ তৰফৰ পৰা বা মাক দেউতাকৰ এইটো সামৰ্থ্যৰ বাহিৰত হৈ গৈছে। সেইকাৰণে আমি সেই নিউজৰ জৰিয়তে অসমবাসী ৰাইজক অনুৰোধ কৰিব বিচাৰিছোঁ, অকণমান আৰ্থিক সাহায্যই যাতে ল'ৰাজনক সুস্থ কৰি ঘূৰি অনাত সহায় কৰে। ল'ৰাজন দৰং কলেজৰ কেমেষ্ট্ৰি বিভাগৰ আছিলে, এতিয়া শিলিগুৰিত বৰ্তমান ভৰ্তি হৈ আছে, ছিকিমত ইউনিভাৰ্চিটিত পঢ়ি আছিলে, তাতে অসুস্থ হ'ল। তাৰপৰা এতিয়া বৰ্তমান শিলিগুৰিতে ট্ৰিটমেণ্টটো আগবঢ়োৱা হৈছে। মুখ্যমন্ত্ৰী মহোদয়লৈ মই অনুৰোধ জনাইছোঁ যাতে আৰ্থিকভাৱে সাহায্য প্ৰদান কৰি ল'ৰাজনক সুস্থ কৰি ঘূৰি অনাত সহায় কৰে। মোৰ ভতিজা ল'ৰা স্পন্দন দত্ত আজি কিছুদিন ধৰি অসুস্থ হৈ শিলিগুৰি হস্পিটেলত ভৰ্তি হৈ আছে। দেউতাকৰ নাম মনোজ দত্ত, মাকৰ নাম বন্তি দত্ত। যিহেতু চিকিৎসা বহুত ব্যয়বহুল হৈ পৰিছে, গতিকে পৰিয়ালৰ তৰফৰ পৰা বা মাক দেউতাকৰ এইটো সামৰ্থ্যৰ বাহিৰত হৈ গৈছে। সেইকাৰণে আমি সেই নিউজৰ জৰিয়তে অসমবাসী ৰাইজক অনুৰোধ কৰিব বিচাৰিছোঁ, অকণমান আৰ্থিক সাহায্যই যাতে ল'ৰাজনক সুস্থ কৰি ঘূৰি অনাত সহায় কৰে। ল'ৰাজন দৰং কলেজৰ কেমেষ্ট্ৰি বিভাগৰ আছিলে, এতিয়া শিলিগুৰিত বৰ্তমান ভৰ্তি হৈ আছে, ছিকিমত ইউনিভাৰ্চিটিত পঢ়ি আছিলে, তাতে অসুস্থ হ'ল। তাৰপৰা এতিয়া বৰ্তমান শিলিগুৰিতে ট্ৰিটমেণ্টটো আগবঢ়োৱা হৈছে। মুখ্যমন্ত্ৰী মহোদয়লৈ মই অনুৰোধ জনাইছোঁ যাতে আৰ্থিকভাৱে সাহায্য প্ৰদান কৰি ল'ৰাজনক সুস্থ কৰি ঘূৰি অনাত সহায় কৰে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।